Adonnya kan kok dawa ya. পৌরসভা নির্বাচনত ভারতীয় জনতা পার্টিয়ে খুব ভাল ফলাফল কৰিবলৈ সক্ষম হ'ব, কাৰণ ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰখনৰ প্ৰতি ৰাইজৰ যথেষ্ট মৰম আদৰ তথা অকুণ্ঠ সমৰ্থন আছে। কাৰণে তেখেতৰ নেতৃত্বক সকলোৱে আদৰি লৈছে আৰু এইবাৰ পৌরসভা নির্বাচনত ইয়াৰ প্ৰতিফলন আপোনালোকে দেখা পাব। আৰু আমি বিশ্বাসী যে এইবাৰ ভাৰতীয় জনতা পাৰ্টিক আগৰ তুলনাত অধিক সংখ্যক আসন পাবলৈ আমি সক্ষম হ'ম আৰু অলমোষ্ট মানে অভূতপূৰ্ব সফলতা পাবলৈ আমি সক্ষম হ'ম বুলি আমি আশা কৰিছোঁ। মাজুলী নিৰ্বাচন খণ্ডত কি ক'ব? 100% আমি খুব বৃহৎ ভোটৰ ব্যৱধানত নিৰ্বাচনত জয়ী হ'ম। অসমত কিমানখন এখন পৌৰসভা পাওঁ বুলি আশা কৰে? চাওক, আমি 80খনত পৌৰসভাত নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ, আমি পূৰা 100% পাম বুলি আমি আশা কৰিছোঁ।